morning guys. Oh, hey guys, what's up everybody? It's Void Panic Vlog and back today again another vlog. Yeah, we say morning or 5 bazi 10 minute hol moi eta ghor bra ulai ahilu moi eta goi asu field loi boli to hatot but eta glucose bottle loi lisu karon bahut bhagor lage no practice kora homoy aji amar field ot kya football kene goi practice koru ki ki practice koru সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম আগফালে মানে যিটো ৰোড ওলাইছে নহয় ৰোডটোৰ নাম বোলে টিকাফুৰা ৰোড আজিকালি এনেকুৱা লাগে মানে ৰাতিপুৱা নহয় ডাইৰেক্ট মানে দুপৰীয়া হৈ যায় মানে তেনেকুৱা লাগে অলপ আমি শুবলৈ গৈ আছোঁ পাৰ নহয় খেলিব গৈ আছোঁ আগতে সদায় খুচিয়ে গৈছিলোঁ আজি অকণমান লেট হৈ গৈছে তো ষ্টকে সেইকাৰণে বাইকখন লৈ ল'লে তো অলপ মানে আমি আপডেট হৈছোঁ বজাৰ ঘৰ ইয়াত বুধবাৰ দিনা বজাৰ বহে মোৰ যিহেতু মোৰ মোজা ফটা কোনোবা ধনী মানুহ আছ মোৰ মোজাটো গিফ্ট দি দিবি আৰু হয় নাই নম্বৰটো দি দিবি পেনিক দুই নম্বৰ চাইজে মোজা দিলে হ'ব ছয় নম্বৰ জোতা দিলে হ'ব বুজিছ নম্বৰটো দি দিবি নম্বৰটো লৈ ল'ব ডিছক্ৰিপশ্যনত দি দিবি নম্বৰটো ভাই হয় দে জোতা দিলে হ'ব বুট দিলে হ'ব আৰু কিবা দিবি আৰু এই ধনী মানুহখিনি দিবি আৰু দুখীয়া নাই আমিয়ে যিহেতু দুখীয়া ফালে গৈছে ৰোনাল্ডো চ' গাইজ আপোনালোকে আহক আমাৰ ফিল্ডত দেখিছে আৰু Thank you.
এতিয়া ল'ৰাবিলাক গুচি গ'লে, প্ৰেক্টিচ শেষ হ'ল, ঘামি ধুপি শেষ, এইফালে বুট খোলাত ব্যস্ত, এইফালে বুট খোলাতো ব্যস্ত। আহিব খাটটা প্ৰেক্টিচৰ বাৰু দিম গুচি। চ' আমাৰ প্ৰেক্টিচটো শেষ হৈ গ'ল এতিয়া। মানে আমাৰ ফিল্ডতে প্ৰেক্টিচ, মাকুম জ্যোতিনগৰ ফিল্ডত মানে প্ৰেক্টিচ কৰি থকা দুজন ল'ৰা মানে NILত ছিট পাইছে। সেই দুজন মানে NILত, আপোনালোকে ভাবি চাওক, ইমান সৰু এখন ফিল্ডতে খেলি NILত চান্স পাইছে, এতিয়া কিমান সাংঘাতিক প্ৰেক্টিচ হ'ব লাগে আমাৰ। তো সেই ল'ৰা দুজন নেক্সট ভিডিঅ' আপোনালোকে দেখা পাব, আৰু আপোনালোকৰ আগত মানে সেই ল'ৰা দুজন চিনাকি কৰি দিম আৰু। আপোনালোকে ভিডিঅ'টো খালি চাই থাকক। হ'ব, এতিয়া আমি ঘৰলৈ যাওঁ। ঘৰলৈ গৈ মেলি আকৌ অলপ ফ্ৰেছ হৈ মেলি পাছবেলা আকৌ 3:30-4 বজাত আকৌ ফিল্ড আহিব লাগিব। গতিকে যদি আপোনালোকে ফুটবল প্ৰেক্টিচ কৰিব বিচাৰে, তেন্তে আমাৰ জ্যোতিনগৰ ৰাজহুৱা খেলপথাৰত আহিব পাৰে। ভিডিঅ'টো ইমানখিনিতে শেষ কৰা হ'ল। বাই বাই।